ধুবুৰীটো আমি জিকিলোৱে। ধুবুৰী বোলে তেওঁলোক জিকিলে। কলিয়াবৰ, বৰপেটা, নগাঁও, গুৱাহাটী। বৰপেটা, কলিয়াবৰ আৰু গুৱাহাটী। ডিব্ৰুগড় আমি দখল কৰিম। ডিব্ৰুগড়টো জিকিব বোলে। বৰপেটা এইবিলাকতো আপুনি, বৰপেটাও আমাৰ অলপ অলপ গণ্ডগোল। নগাঁও, বগাঁও আপোনালোকে যোৱাবাৰ কেনেকৈ জিকিছিলে IDFৰ লগত? এইবাৰ আমি গোটেইকেইটা ছিট জিকিম। নোৱাৰে নোৱাৰে, সব বস্তুৰে দাম বাঢ়িছে, কিন্তু একেবাৰে মূল্যহীন হৈছে আমাৰ অসমীয়া মানুহৰ চকু পানী। আজি মই আপোনাক এষাৰ কথা কৈ থ'লোঁ, আপোনালোকৰ এতিয়া সাধু সাধু লাগিব পাৰে যে ভূপেন বৰা মানে উত্তুত ঠায়ী হৈছে। ধুবুৰীটো বাদ দিয়ক, সেইটোতো গ'ল, সেইটোতো আমি পালোৱেই, ধুবুৰীটো আমি পালোৱেই। মই আপোনাক কৈছোঁ গুৱাহাটী আমি দখল কৰিম, আজি আপোনাক কৈ থৈছোঁ। আৰু গুৱাহাটী যদি দখল কৰিব নোৱাৰোঁ, আপোনালোকে মোক যি শাস্তি বিধান দিব মই সেই শাস্তি মোৰ পাতি ল'ম। গুৱাহাটী দখল কৰিম বুলি ক'লোঁ, নাই কলিয়াবৰটো 100%, কলিয়াবৰ, বৰপেটা, নগাঁও, গুৱাহাটী, ডিব্ৰুগড় আমি দখল কৰিম। নোৱাৰে, অসমৰ সংবাদ মাধ্যমে আপোনালোকে ডিচিশ্যন ল'ব, ভূপেন বৰা থাকিব লাগে নালাগে। চেলেঞ্জ মুখ্যমন্ত্ৰীয়ে জানে তলত কি হৈ আছে। কালি মই এষাৰ কথা কৈছিলোঁ, তেনেকুৱা হাত জাউৰি চালি মই অসমত আগতে কেতিয়াও পোৱা নাই, যে সব বস্তুৰে দাম বাঢ়িলে, সব বস্তুৰে দাম বাঢ়িছে, কিন্তু একেবাৰে মূল্যহীন হৈছে আমাৰ অসমীয়া মানুহৰ চকু পানী। আৰু মই তাত 20টা উদাহৰণ দিছোঁ ৰাইজক, যে অসমীয়া মানুহৰ চকু পানীৰ মূল্য বিহীন হৈ গ'ল। আৰু চকু পানীৰ মূল্য বিহীন হোৱাৰ অৰ্থ হৈছে মানৱতাবাদ বিহীন। যেতিয়া মানৱতাবাদৰ বধ চলিব, তাত ৰাইজে প্ৰত্যুত্তৰ দিব লাগিব। অসমৰ যুৱ প্ৰজন্মই ইতিমধ্যে সিদ্ধান্ত লৈছে। মই আপোনালোকে যেতিয়া মোৰ ঘৰলৈ আহে, আপোনালোকে দেখে কিছু ভিজিটৰ থাকে, অসমৰ যুৱ প্ৰজন্মই সিদ্ধান্ত লৈছে। এই মন্ত্ৰীসকলে গম নাপায় তেওঁলোকৰ কি হয়, চাটুকাৰ আৰু তোষামোদকাৰীৰে আৱেষ্টিনীৰ মাজত সোমাই পৰিছে। নহ'লেনো চৰকাৰৰ মুখপাত্ৰই কংগ্ৰেছ দলক লৈ চিন্তা কৰে নেকি? কংগ্ৰেছ দলত যদি ভুল হৈছে, সেইটো চৰকাৰৰ মুখপাত্ৰই ভালে পাব লাগে। এতিয়া চৰকাৰৰ মুখপাত্ৰৰ দায়িত্ব কি আছিলে, যে চৰকাৰে কি কি উন্নয়নৰ কাৰ্যসূচী লৈছে, চিণ্ডিকেট বন্ধ কৰিবৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ কৰিছে, নৱপ্ৰজন্মক সংস্থাপিত কৰিবৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ কৰিছে? চৰকাৰৰ চিন্তা কি? কংগ্ৰেছ ইমান মূৰ্খা মানে কি হৈছে? কথাটো মানে তেওঁলোকে চাটুকাৰ তোষামোদকাৰীৰ মাজত হিট তাপ নিয়ন্ত্ৰিত কোঠাত বহি এতিয়া ৰাইজৰ হৃদস্পন্দন অনুভৱ কৰিব নোৱাৰে। আৰু সেইকাৰণে আমি হাতে হাত জোৰো, ভাৰত জোৰো, আমি যি কৰি আছোঁ, আমি হাতে হাত জুৰি আছোঁ নহয়। গুৱাহাটীত আমি জিকিম, ধুবুৰীটো আমি জিকিলোৱেই, ৰাইজে বিচাৰি আছে ইলেকশ্যনৰ তাৰিখ। কলিয়াবৰ আমি জিকিলোৱেই, নগাঁও, বৰপেটা এইবিলাকতো আপুনি BJPয়ে জানে, মই কৈছোঁ নহয় আপোনাক, বেলেগে নাজানে। ডিব্ৰুগড় আমি জিকিম। 16 চনত অসমত BJP শাসনাধিষ্ঠিত হোৱাৰ মূল শক্তি কোন আছিলে? অসমৰ যুৱ প্ৰজন্ম, অসমৰ ৰাইজ। ভূপেন বৰা ডাঙৰীয়াই এটা প্ৰত্যাহ্বান জনাইছে, ধুবুৰী বোলে তেওঁলোক জিকিলে, ইলেকশ্যনেই হোৱা নাই, ধুবুৰী জিকিলেই। বৰপেটা, কলিয়াবৰ আৰু গুৱাহাটী, ডিব্ৰুগড়টো জিকিব বোলে। ভূপেন বৰা ডাঙৰীয়া ক'ত বাস কৰিছে মই নাজানো, কোনখন পৃথিৱীত আছে মই নাজানো। ভূপেন বৰা ডাঙৰীয়া ধুবুৰীৰ কথা মই নকওঁ, ধুবুৰী আমি ধৰাই নাই, ধুবুৰীটো আমি নধৰোঁ। বৰপেটাও আমাৰ অলপ অলপ গণ্ডগোল, কিন্তু বাকী গোটেই ছিটত আকৌ BJP জিকিম। ভূপেন বৰা ডাঙৰীয়া, আপুনি ৰিয়েলিটিলৈকে আহক। আপুনি নিজেও বহুত ইলেকশ্যন হাৰিছে, কংগ্ৰেছ দলে একেৰাহে 14-15টা ইলেকশ্যন হাৰিছে, কিয় আৰু এনেই ডাঙৰ ডাঙৰ কথা কয়? এটা ক'ৰবাত ছিটত কনচেনট্ৰেট কৰক, তাত যাতে জিকে। ধুবুৰীটো যে আপোনালোকে জিকিম বুলি কৈছে, তাতে ভালকৈ কনচেনট্ৰেট কৰক, তাতে যাতে ধুবুৰীটো জিকিব পাৰে। ক'ত আপুনি গুৱাহাটীৰ কথা কয়, ক'ত ডিব্ৰুগড়ৰ কথা কয়, ক'ত নগাঁৱৰ কথা কয়? এই কথাবিলাক নহ'ব। নগাঁও আপোনালোকে যোৱাবাৰ কেনেকৈ জিকিছিলে IDFৰ লগত, এলায়েঞ্চ কৰি? IDFএ কেণ্ডিডেট দিয়া নাছিলে। ধুবুৰীত আপোনালোকে কলিয়াবৰত IDFএ কেণ্ডিডেট দিয়া নাছিলে, তেনেকৈহে আপোনালোক জিকিছিলে। গতিকে এইবাৰ আপোনালোকে জিকিব নোৱাৰে, এইবাৰ আমি গোটেইকেইটা ছিট জিকিম। আকৌ কৈছোঁ, ধুবুৰী আমাৰ কাৰণে কষ্টকৰ, সঁচাটো কোৱাটো উচিত। গতিকে ভূপেন বৰা ডাঙৰীয়া, আপুনি ধুবুৰীত কনচেনট্ৰেট কৰক, বাকীবিলাকত আমি কৰিম, আৰু ৰিয়েলিটিত থাকক। তেতিয়া আপুনি ভৱিষ্যতে কেতিয়াবা আকৌ মন্ত্ৰীটো নোৱাৰে MLA সাংসদ যদি ক'ৰবাত হ'ব পাৰে, ৰিয়েলিটিত আহক। মন্ত্ৰী কিন্তু আপোনাৰ 36 চনলৈকে হ'ব নোৱাৰে, 31 চনতো আমি জিকিম। গতিকে অহা 15-13 বছৰত তেওঁ মন্ত্ৰী হ'ব নোৱাৰে, ভূপেন বৰা ডাঙৰীয়া, আপুনি মন্ত্ৰী হ'ব নোৱাৰে। ক'ৰবাত কিবাকৈ মুছলমান অধ্যুষিত সমষ্টি এটা বিচাৰি বিধায়ক হ'ব পাৰে নেকি, সাংসদ পাৰে নেকি, তাৰ কাৰণে চিন্তা কৰক।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।